গুড মৰ্ণিং ফ্ৰেণ্ডছ, কি খবৰ? আগ্ৰহ সকলোৰে খবৰ ভাল, আমাৰো ভালে বাৰু। আৰু এইটো হৈছে শনিবাৰ নহয় শুকুৰবাৰৰ ব্লগ, আৰু মই আজি বহুত দেৰিকৈ দি আছোঁ কাৰণ কালি মই দিব নোৱাৰিলোঁ অকণমান অসুবিধাৰ কাৰণে। আৰু মই আজি গৈ আছোঁ দোকানলৈ, আৰু বাৰিষা দিনত যে ইমান ভাল লাগে, চাইছেনে চাৰিওফালে সেউজীয়া সেউজীয়া, সেইটো বহুত বেছি ভাল লাগে। আৰু এইটো প্ৰায় আমাৰ গাঁও অঞ্চলতে এইটো বেছিভাগ মানে দেখি, কিন্তু টাউনততো বেছি এনেকৈ মানে কি গছ গছনিবোৰ কম থাকে টাউনত, সেইকাৰণে এইবোৰ অকণমান দেখিবলৈ কম পোৱা যায়। কিন্তু আমাৰ ইফালে কিন্তু এইটো গাঁওফালে বহুত বেছি থাকে। ছ' মই এতিয়া দোকান আহি পালোহি, মিষ্টাৰ গৈছে অকণমান কামলৈ ওলাই গৈছে, তো মই আজি দোকানত থাকিম। আৰু যিহেতু আপোনালোকে সকলোৱে জানে ফাৰ্মাচী হয়, ছ' সেইকাৰণে বেছিকৈ বন্ধ কৰিব নোৱাৰি, আকৌ নুসুধি নেমেলি মানে দৰবো দিব নোৱাৰি। ছ' এই চাইছেনে এইটো যিটো ছাগলী পোৱালি হয়, ইমান দেৰিৰ পৰা মানে মই যেতিয়াৰ পৰা আহিছোঁ মানে মাতি আছে অনবৰত, আৰু ইমান মৰম লাগিছে চাবলৈ। ছ' এতিয়াতো সিমানকৈ মানে এতিয়া ইমানকৈ কাষ্টমাৰ নাই, ছ' মই একদম থাকি মানে মোৰ ইমানকৈ মানে বৰিং বৰিং লাগিছিলে। তো এইখিনি মই গোটেইখন চাফ কৰিলোঁ, এইখিনি গোটেইখন একদম আঁতৰাই, মই যেতিয়া আহোঁ তেতিয়াই এইবোৰ মই চাফ কৰি থাকোঁ। মিষ্টাৰেতো ধুনীয়াকৈ ৰাখে, তথাপিও মই আহিলে একদম মানে বেছি একদম পৰিষ্কাৰ নিচিনা দেখাওঁ আৰু যে মই বহুত চফা বুলি। ছ' যি কি নহওক, মই এইখিনি ধুনীয়াকৈ চাফ কৰি ল'লোঁ, আৰু ওচৰতে আছে আমাৰ উজ্জ্যোতি বা, ছ' ব'লক চাই আহোগৈ আপোনালোকক, মই এনেকৈ চিঞৰি চিঞৰি কথা পাতিয়ে থাকোঁ বাৰু তেওঁৰ লগত। তো এতিয়া তেওঁ জাষ্ট আহিছে, দোকান খুলিছে, মেলিছে, সকলো চাফ চিকুণ কৰি আছে। আজি তেওঁ অকণমান চাফ চাফাই কৰি আছে, ছ' এয়া তেওঁ অকণমান চাফ চিকুণ কৰি আছে, মোক কৈছে মোক তেনেকৈ নুঠাবা, পাছত উঠাবা বুলি। তো মই কৈছোঁ জাষ্ট এনেই অকণমান দেখিবলৈ আহিছোঁ আৰু কি কৰিছোঁ বুলি। আৰু এয়া চাইছেনে মই অসমত আছোঁ থাকোঁ যদিও মানে মই এই বস্তুটো কিন্তু পটককৈ মই মানে মানে আজিলৈকে দেখাই নাই, পটককৈ মানে কি আজিলৈকে দেখাই নাই যে বাগানত যে চাহপাত তুলি থাকে মানুহে, আমি চাই থাকোঁ কিন্তু কেনেকৈ যে চাহপাতবোৰ আহি পিনে এনেকৈ গছ মানে হেৰি বেলেগ এটা গাড়ী তেনেকৈ কালেক্ট কৰি লয় তাহাঁতি, আৰু এতিয়া প্ৰায় শেষেই হৈছে, মই বহুত দেৰিৰ পৰা চাই আছিলোঁ। আৰু ইফালে চাইছেনে সৰু মোৰ এটা চিনটেক্সৰ নিচিনা ব্লু কালাৰৰ আছে, তাত যে চাহ পানী ভৰাই আনিছে, মই কিন্তু এইবোৰ কিন্তু মই প্ৰথমবাৰ চাইছোঁ, সেইকাৰণে মই অকণমান ভিডিঅ'ত কেপচাৰ কৰি লৈছোঁ। চাহ পানী আছে, ইমানখিনি চাহ পানী লৈ আনিছে, আৰু সকলোৱে আহি পিনে এনেকৈ চাহপাত জমা দি আছে, আৰু তাৰ পৰা চাহ পানী কোনোবাই লৈ গৈছে, কোনোবাই খাই গৈছে বটলত ভৰাই পিনে, তো তেনেকৈ কৰি আছে। আৰু চাই পিনে মোৰ ইমান ভাল লাগিলে, আৰু চাইছিলে মই অকণমান সেইটো দেখাবলৈ চেষ্টা কৰিলোঁ। এফালে এনেকৈ নল টাইপৰ আছে, নলটো এনেকৈ খুলি দিলে পুৰা চাহপানী পৰি আছে, তো তেনেকৈ চাহপানী খাইছে, লগতে সিহঁতি ইফালে কালেক্ট কৰিছে, কোনোবাই লৈ গ'লেও লৈ গৈছে বাৰু, একো তেনেকৈ নাই যে কম খাবলৈ, কিন্তু মানে বহুত বেছি ভাল লাগিলে চাই পিনে মোৰ, এনেকৈ কৰে বুলি মই জনা নাছিলোঁ, বাট কোনোবাই কোৱা নাছিলে যিহেতু আমাৰ বগান চগানো নাই, সেইকাৰণে মই এনেকৈ নাজানো এনেকৈ কৰে বুলি। আজি মই চাইছোঁ, চাই পিনে মোৰ ভাল লাগিলে এনেকৈ। তো তাৰপাছত মিষ্টাৰ আহি গ'ল, অহাৰ পাছত তেওঁ গুচি গ'ল, মইতো আধা খানা বনাই গৈছিলোঁ, ছ' সেইকাৰণে মই আহি গ'লোঁ ঘৰলৈ, আৰু তেওঁ গুচি গ'ল ৰাজগড়লৈ বেটাক আনিবলৈ। ছ' এয়া আহি আমি মামা আনিছিলে দৈ, ছ' দৈৰে আমি সকলোৱে মিলি খালোঁ।